নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ মোৰ ব্যক্তিগত কিছু অনুভূতি, যাক মই লিখিছিলোঁ ভালপোৱাৰ একলম নাম দি। খোলা খিৰিকীখনেৰে ভাহি আহিছে তোমাৰ আদৰৰ সুগন্ধ। কাঁচিয়লি ৰ'দজাকেও ঢুকাই গ'ল ঘৰমুৱা চৰাইজাকৰ পাখিত পঠিওৱা ঠিকনাত। কঁপিছে কিয় মোৰ বুকুৰ চিঞৰ, তুমি কোৱা কথাবোৰত নেপাওঁ অকণো কৃত্ৰিমতা, যেন মোৰেই তেজেৰে গঢ়ি তোলা একোটা প্ৰিয় কবিতা। বাঁহীৰ সুৰত ৰচি যোৱা এবুকু নিভাঁজ মৰম, ধপধপাই উৰি যায় সুদূৰ সীমনাৰ বগলীজনী। বোধ কৰোঁ লাজৰ উৰণিৰ আঁৰ লৈ নামিব বাৰিষা, কণ কণ ভেকুলীৰ ঢোল বাদনত নাচি উঠিব বৰ্ষিত কন্যা। প্ৰেমময় আকুল কাঞ্চনেও দেও দি চাপিব তোমাৰ ওচৰ। ৰাঙলী ৰঙামণিধাৰী ৰাখিবা সযতনে সজাই, গধূলি কোপালজোপাৰ পাতবোৰকো ৰাখিবা আলফুলে, নিদিবা যাব শুকাই। নদীখনৰ ঠেহ ভাঙি বোৱাই নিম তোমাৰ ঘৰৰ আগেৰে, য'ত ৰৈ আছে তোমাৰ শৈশৱ লুকাই। মদাৰৰ ফুলকো মোৰ সৈতে লগৰী পাতিম, মোৰ হাতৰ আঙুলিত তেজী ঘোঁৰা হৈ পৰিবহি। তাৰ যে আন এটি নাম বাঘৰ নখ, তাক মুঠেও জানিবনে। বাঁশৰ খটোৱা খাৰুযোৰ জুনুক জুনুক বাজি উঠিলত কঁপিব জানো তোমাৰ বুকু। জেতুকাৰ পাতবোৰক কৈ থবাচোন আমাৰ মৰমবোৰ আৰু বেছি ৰঙা কৰিবলৈ। আঘোণৰ ধানদৰাই দেখুৱাই দিয়া সোণ পৰুৱা বাটেৰে আগুৱাই আদৰো আহাক ভালপোৱাবোৰ। থোপা থোপে ওলমাই থওঁ দুয়ো জনৰে বুকু সামৰি। অকালত ধানৰ পাচিৰে জুখি জুখি পাৰি আনিম মন ভঁৰালৰ সোণালী মৰমবোৰ। ঢকুৱা পাতেৰে উখুৱাই লৈ দিন চেৰেক কটাম, বাৰিষাৰ উটনুৱা বৰনৈৰ কোবাল সোঁতত উটুৱাই দিবা আমাৰ মাজত কেতিয়াবা জন্ম হোৱা গৰলবোৰ। নদীৰ বুকুত বেলি লহিওৱাৰ আগে আগে জালখন পেলাবলৈ নাপাহৰিবা তুমি। জালত জলকুঁৱৰীয়ে নিদিয়ে পৰমান, আমি যে নহওঁ তেজা কানাই। কাৱৈ নাইবা পুঠিয়েও জানে জানা আমাৰ কথা, নদীখন যে তোমাৰ পুৰণি সখী। খলিহনা কিম্বা ৰূপালী চন্দক বাটতে পালে দি আহিবা সখী মনৰ ঠিকনাতে। য'ত দাম নাই ধনৰ, দাম নাই সুত ৰূপ কিম্বা হীৰা মুকুতাৰ, সুহিব সিহঁতে আমাৰ ঠিকনাতে। গঢ়ি তোলক সুখজনৰ ফোঁৱাৰা, পাহাৰ বিয়পাই শিহৰণ ঢালি চিঞৰি উঠা জংকী পানৈয়েও আকাশৰ পৰা চাই ৰ বসুধাৰ সেউজী সুখ। সোৱণশিৰীৰ পাৰে পাৰে ছটিয়াওক মাথো প্ৰেম নিবিড় ভালপোৱা, আশীৰ্বাদেৰে উপচাই পেলাওক আমাৰ দৰে দহোজনৰ সম্বন্ধবোৰ। হয় বন্ধুসকল, এটা কথা সকলোৱে জানে, সময়ে সকলো ধুই পেলায়। সময় বৰ বেগী, যি আমাৰ কাৰো বাবেই ৰৈ নাথাকে। এই সময়ৰ নানা ৰোগী আৱেশৰ বুকুতে আমাৰ জীৱনেও কেতিয়াবা জয়পৰা ফুলৰ মালা আৰু কেতিয়াবা পিন্ধাই একোপা ফুলৰ দৰেই মালা। তেনেহ'লে আজিলৈ আহিছোঁ বন্ধুসকল, পাহৰি নাযাব আকৌ ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব।